বন্ধুসকল, স্বাগত জনাইছো নতুন ভিডিঅ'ত, য'ত আপোনালোকৰ যিটো DLEDৰ 2 বছৰৰ যিটো এডমিশ্যন আহিছে তাত কেনেকৈ আপোনালোকে অনলাইন যোগে আবেদন কৰিব, যিটো SCERTৰ অধীনত হ'ব আপোনালোকৰ ৰেগুলাৰ DLED কোৰ্চ, তাত কেনেকৈ আপোনালোকে অনলাইন যোগে আবেদন কৰিব তাৰ বিষয়ে আজি ভিডিঅ'টোত চমুকৈ দেখুৱাম। চমুকৈ নহয়, একচুৱেলি ভিডিঅ'টোৰ একদম সম্পূৰ্ণ প্ৰচেছটো দেখুৱাম কেনেকৈ আপোনালোকে আবেদন কৰিব। তো আহক ভিডিঅ'টো আৰম্ভ কৰি লৈছোঁ। ফাৰ্ষ্ট আপোনালোকে কি কৰিব, যিটো SCERTৰ আছামৰ যিটো মই ভিডিঅ'ত বনাইছোঁ তাতে ডেছক্ৰিপশ্যন বক্সত লিংক এটা আছে, যিটো অনলাইন এপ্লাই লিংক আছে, তো সেই তাৰ লিংকটোত আপোনালোকে ক্লিক কৰিব। তো লিংকটোত ক্লিক কৰাৰ আগতে মই কৈ দিছোঁ, আপোনালোকৰ যিখিনি নেকি মোবাইলত ক্ৰম ব্ৰাউজাৰ আছে তাতে এই যিটো ছাইট SCERT.gov আছাম যিটো ছাইট আছে সেইটো খোল খোৱাত অলপ প্ৰব্লেম দিয়া আছে, ছাইটটো কিবা চিকিউৰ নহয় বা আনট্ৰাষ্টেড বুলি দেখুৱাইছে। তো তাৰ বাবে আপোনালোকে কি কৰিব, ডেছক্ৰিপশ্যন বক্সৰ ফাৰ্ষ্ট লিংকত দিয়া আছে আপোনালোকৰ যিটো মজিলা ফায়াৰবক্স বুলি যিটো ব্ৰাউজিং এপছ, তাতে আপোনালোকে কি কৰিব, সেই ছাইটটো ডাউনলোড কৰি আপোনালোকে তাতে অনলাইন কৰিবৰ বাবে চেষ্টা কৰক। তাতে বহুত সুবিধা হয়, আপোনালোকৰ কোনো ধৰণৰ প্ৰব্লেম নাথাকে। তো চিম্পলি তাতে গৈ আপোনালোকে SCERTAssam.co.in টাইপ কৰিব। টাইপ কৰাৰ পিছত নেক্সট এটা ইণ্টাৰফেচ আহিব আপোনালোকৰ যিটো অফিচিয়েল ছাইট হয়। তো ইয়াত দিয়া আছে ৱেব চাৰ্জ ডিফল্ট, কিবা কিবি প্ৰব্লেম দেখুৱাব পাৰে। তো চিম্পলি তলত থাকিব বাৰু SCERT বুলি থাকিব, যিটো অফিচিয়েল ছাইট হয় আপোনালোকে ডেছক্ৰিপশ্যন বক্সত পাই যাব। তো চিম্পলি আপোনালোকে সেই যিটো ছাইট আছে তাতে ক্লিক কৰিব, কি আপোনালোকে মন কৰিব ক্ৰম ব্ৰাউজাৰ ট্ৰাই নকৰিব, চিম্পলি আপোনালোকে যিটো মজিলা ফায়াৰবক্স থাকে নিজৰ মোবাইলত সেইটো টাইপ কৰিব। তো যদি এভেইলেবল নাই তেতিয়াহ'লে আপোনালোকে প্লে ষ্টৰৰ পৰা ডাউনলোড কৰিব পাৰে। তো চিম্পলি এনেকুৱা এটা ইণ্টাৰফেচ পাব, যিটো আপোনালোকৰ ডাইৰেক্টৰ অফ ষ্টেট কাউন্সিল এডুকেশ্যনেল ৰিচাৰ্চ এণ্ড ট্ৰেইনিং অৰ্থাৎ চিম্পলি SCERT বুলি কয় তাৰে অফিচিয়েল ছাইটটো ভিজিট কৰিব পাৰিব। তো অনলাইন কৰাৰ আগতে ইনষ্ট্ৰাকশ্যনখিনি পঢ়ি ল'ব, নিজৰ মোবাইলত থাকিব, শ্ব' কৰিব। মই জাষ্ট দেখুৱাই দিছোঁ, এই যিটো কোৰ্চ হ'ব 2 বছৰীয়া হ'ব, লগতে ইয়াৰ যিখিনি নেকি ছিগনেচাৰ আৰু ফটো অৰ্থাৎ যিখিনি নেকি আপলোড কৰিব ডকুমেণ্টছ, সেই ডকুমেণ্টছখিনিৰ চাইজটো 5 to 50 KB হ'ব লাগিব। আৰু লগতে যিখিনি নেকি ছাইজ কেনেকৈ আপোনালোকে কি কৰিব, ডেছক্ৰিপশ্যনত যিটো এপছ আছে সেই এপছৰ জৰিয়তে আপোনালোকে মিলাব পাৰিব, অৰ্থাৎ ভিডিঅ' লিংক আছে। তো চিম্পলি কি কৰিব, তলৰফালে চাব, ইয়াত 3টা অপশ্যন আছে, য'ত আপোনালোকৰ ফাৰ্ষ্ট থাকিব এপ্লাই, পে' ফি আৰু ডাউনলোড। তো চিম্পলি ফাৰ্ষ্ট আপোনালোকে এপ্লাই অপশ্যনত ক্লিক কৰি দিব। তো এপ্লাই অপশ্যনত ক্লিক কৰাৰ লগে লগে নেক্সট এটা ইণ্টাৰফেচ আহিব, য'ত তো নেক্সট ইণ্টাৰফেচত থাকিব আপোনালোকৰ প্ৰি এণ্ট্ৰি টেষ্ট PET 2020 বুলি। তো ইয়াত আপোনালোকে যিখন এপ্লিকেশ্যন ফৰ্ম সেইখন ফিল আপ কৰিব লাগিব। ফাৰ্ষ্ট থাকিব নেম অফ দ্য কেণ্ডিডেট, ইয়াত নিজৰ নামটো ফুলকৈ লিখিব, কেপিটেলত টাইপ কৰিব। তো মই ইয়াত দেখুৱাই দিছোঁ বাৰু কেনেকৈ টাইপ কৰিব লাগে, ইয়াত কেপিটেল বুলি নাথাকে, চিম্পলি কেপিটেল আহি যাব সকলোবিলাক ইনফৰ্মেশ্যন। তো টাইপ কৰাৰ পাছত আপোনালোকে কি কৰিব, নেক্সট থাকিব ফাদাৰ্ছ নেম, নিজৰ দেউতাৰ নামটো লিখি ল'ব, আপোনালোকৰ নিজৰ যিটো দেউতাৰ নাম হয় সেইটো নিজৰ নাম দেউতাৰ নামটো চিম্পলি বহুৱাই দিব। ইয়াত কোনো ধৰণৰ চিৰি মিষ্টাৰ এইবিলাক ব্যৱহাৰ নকৰিব, চিম্পলি যিটো নিজৰ নাম সেইটো আপোনালোকে বহুৱাই দিব। তাৰপিছত নেক্সট থাকিব আপোনালোকৰ দেউতাৰ নামৰ পাছতে থাকিব নিজৰ মাৰ নাম। প্ৰেজেণ্ট এড্ৰেছ থাকিব আপোনালোকৰ, প্ৰেজেণ্ট এড্ৰেছ কেনেকৈ দিব তাৰ বিষয়ে মই চিম্পলি কৈ দিছোঁ। তো VI LL বুলি স্পেচ এটা দি আপোনালোকৰ যিখন নেকি ভিলেজ হয়, তো ভিলেজটোৰ নাম লিখিব আপোনালোকে ইয়াত যিটো ভিলেজ হয়। তাৰপিছত নেক্সট স্পেচ দি পেলাই আপোনালোকে কি কৰিব, পোষ্ট অফিচ PO হয়, তো পোষ্ট অফিচটো চিম্পলি আপোনালোকে PO বুলি দি নিজৰ যিটো পোষ্ট অফিচ সেই পোষ্ট অফিচটো আপোনালোকে নিজাববীয়াকৈ লিখি ল'ব। তাৰপিছত থাকিব আপোনালোকৰ পুলিচ ষ্টেচন অৰ্থাৎ PS, তো চিম্পলি লিখিব PS বুলি, তাৰপিছত লিখিব আপোনালোকৰ নিজৰ যিটো পুলিচ ষ্টেচন হয়। তাৰপিছত পিন নম্বৰটো লিখি ল'ব এবাৰ, PIN বুলি পিন নম্বৰটো দি নিজৰ যিটো পিন নম্বৰ 6-digit code হয়, তো সেই যিটো আপোনালোকৰ পিন নম্বৰ সেইটো লিখি ল'ব। তাৰপিছত সকলোবিলাক চেক কৰি ল'ব। তাৰপিছত লাগিব আপোনালোকৰ এগেইন পিনক'ড, পিনক'ডটো নিজে নিজৰ যিটো পিনক'ড সেইটো বহাব। নেক্সট থাকিব আপোনালোকৰ ডিষ্ট্ৰিক্ট, নিজৰ যিটো প্ৰেজেণ্ট ডিষ্ট্ৰিক্ট ক'ত আপোনালোকৰ ঘৰ বৰ্তমান সেই ডিষ্ট্ৰিক্টটো বহুৱাই দিব। ষ্টেট ডেফিনেটলি অসমৰে হ'ব, সকলোবিলাক ল'ৰা ছোৱালী যিটো মই অসমীয়া ভাষাত কৈ আছোঁ অসমীয়া ভাষা বুজিলে পালে আপোনালোকে ডেফিনেটলি অসমৰ হ'ব। তাৰপিছত ইয়াত সুধিছে যদি আপোনালোকৰ পাৰ্মানেণ্ট এড্ৰেছ আৰু প্ৰেজেণ্ট এড্ৰেছ যদি ছেম হয় ইয়াত ক্লিক কৰিব চিম্পলি। তো ক্লিক কৰাৰ লগে লগে সকলোবিলাক ঘৰ অট'মেটিকলি ফিল আপ হৈ যাব। জেণ্ডাৰটো চুজ কৰিব দিছে আপোনালোকৰ যিটো জেণ্ডাৰ হয়, তো কি হয় মেল ফিমেল ছিলেক্ট কৰিব। তাৰপিছত কাষ্টটো ছিলেক্ট কৰিব দিছে, ইয়াত বিভিন্ন ধৰণৰ আছে। তো ইয়াত পি আৰু এইচ মানে হিলছ এৰিয়া, পি মানে হ'ল প্লেইনছ এৰিয়া। তো লোৱাৰ আছামত বাস কৰা ল'ৰা ছোৱালীবিলাক যিখিনি নেকি লোৱাৰ আছামত বাস কৰা ST আছে তেওঁলোকে P2 দিব, আৰু যিখিনি নেকি আপাৰ আছামত বাস কৰা ল'ৰা ছোৱালী আছে অৰ্থাৎ হিলছ এৰিয়াত থকাবিলাকে ST H2 দিব। তো চিম্পলি যিটো কাষ্ট সেইটো বাছি ল'ব। ফিজিকেলি হেণ্ডিকেপ্ড, যদি আপোনালোকৰ ফিজিকেলি কিবা প্ৰব্লেম আছে তেতিয়া ইয়েছ কৰিব, নাথাকিলে ন' দিব।
ইয়াত যদি ইয়েছ কৰে আপোনালোকে ওপৰ ঘৰটোত, তেতিয়াহ'লে তলৰ পি এইচ লেভেলটো অৰ্থাৎ আপোনালোকৰ ডিচেবিলিটি যিটো পাৰ্চেণ্টেজ সেইটো টাইপ কৰিব লাগিব। তো যিহেতু মই নো কৰিছোঁ, তো ইয়াত চিম্পলি ঘৰটোত ক্লিক কৰিব নালাগে। ডেট অফ বাৰ্থটো ইয়াত ক্লিক কৰিব। তো ক্লিক কৰাৰ লগে লগে এখন কেলেণ্ডাৰ ওলাব। তো চিম্পলি ইয়াত আপোনালোকৰ যিটো ডেট অফ বাৰ্থ হয় ইয়াত ভালদৰে চাই ল'ব কোনটো কি আছে। তো চিম্পলি ডেট অফ বাৰ্থটো আপোনালোকে কি কৰিব, নিজৰ ডেট অফ বাৰ্থটো আপোনালোকে টাইপ কৰি ল'ব, ইয়াত কেলেণ্ডাৰখনত চিলেক্ট কৰিব লাগিব। তাৰপিছত থাকি গ'ল ইমেইল আইডি। তো ইয়াত যিহেতু ইমেইল আইডি ষ্টাৰ মাৰ্ক আছে আৰু মোবাইল নম্বৰটো ষ্টাৰ মাৰ্ক আছে, এই দুটা বস্তু ইম্পৰ্টেণ্ট হয়। তো আপোনালোকে মাষ্ট বি ফিল আপ কৰিবই লাগিব। তো এই দুটা ইমেইল আইডি আৰু মোবাইল নম্বৰটো ফিল আপ কৰি ল'ব। যদি ইমেইল আইডি কেনেকৈ বনায় যদি নাই, তেতিয়াহ'লে ডেছক্ৰিপশ্যনখন ভিডিঅ' লিংক আছে, চিম্পলি মই দেখুৱাই দিছোঁ। তাৰপিছত এডুকেশ্যন কোৱালিফিকেশ্যন ডিটেইলছখিনি ফিল আপ কৰিব লাগিব। তো আপোনালোকে গম পায় যে লোৱাৰ প্ৰাইমেৰীৰ বাবে আপোনালোকে চিম্পলি হাই ছেকেণ্ডেৰী পাছ হ'লে আবেদন কৰিব পাৰিব, আৰু আপাৰ প্ৰাইমেৰী বেটছত যদি আপোনালোকে এডমিশ্যন ল'ব বিচাৰে তেতিয়াহ'লে আপোনালোকে গ্ৰেজুৱেশ্যন কমপ্লিট কৰিব লাগিব, বি এছ চি বা বি এ। ইয়াত চিম্পলি মই চিলেক্ট কৰিম, ইয়াত অলৰেডি এইচ এছ বুলি আছে। তো এইচ এছৰ যিমানখিনি ইনফৰ্মেশ্যন মই ফিল আপ কৰিম, ফাৰ্ষ্ট এইচ এছৰ পাছিং ইয়াৰটো দিম, কোনটো বছৰত আপোনালোকে এইচ এছ পাছ কৰিছে, কোনখন বৰ্ড বা কাউঞ্চিলৰ পৰা আপোনালোকে এইচ এছ পাছ কৰিছে সেইটো চিলেক্ট কৰিম। ইয়াত চিলেক্ট কৰিব লাগিব ষ্ট্ৰীমটো, অৰ্থাৎ কোনটো শাখাৰ পৰা আপোনালোকে এইচ এছ অৰ্থাৎ হাই ছেকেণ্ডেৰী পাছ কৰিছে, আৰ্টছ কমাৰ্চ ছায়েন্স বা কিবা বেলেগ যদি ষ্ট্ৰীম আছে তেতিয়া আনাৰ্চত চিলেক্ট কৰিব। তাৰপিছত থাকিব টোটেল মাৰ্কছ, আপোনালোকে হাই ছেকেণ্ডেৰীত 500ৰ মাৰ্কছৰ কিমান মাৰ্কছ পাইছিল, টোটেল কিমান মাৰ্কছ পাইছিল পাঁচটা ছাবজেক্ট মিলাই সেইটো ফিল আপ কৰিব। তাৰপিছত মাৰ্কছ ছিকিউৰ্ড, টোটেল মাৰ্কছ কিমান আছিল, আৰু চৰি ইয়াত টোটেল মাৰ্কছ থাকিব আপোনালোকৰ 500 আৰু মাৰ্কছ ছিকিউৰ্ড অৰ্থাৎ আউট অফ 500 আপোনালোকে কিমান পাইছিল সেই ঘৰটোত বহাই দিব। তেতিয়া পাৰ্চেণ্টেজটো আপোনালোকে ফিল আপ কৰিব নালাগে, অট'মেটিকলি আহি যাব। ইয়াত নেটটো শ্ল' থাকিলে অলপ দেৰি হ'ব পাৰে। তাৰপিছত আহি গ'ল এক্সামিনেশ্যন চেণ্টাৰ, ইয়াত আপোনালোকৰ নিজাববীয়াকৈ এক্সামিনেশ্যন চেণ্টাৰটো চিলেক্ট কৰিব লাগিব, অৰ্থাৎ নিজৰ ডিষ্ট্ৰিক্টখন চিলেক্ট কৰিব লাগিব। তো নিজৰ ডিষ্ট্ৰিক্টখন চিলেক্ট কৰিলে নিজৰ ডিষ্ট্ৰিক্টত যোনখন নেকি হাই ছেকেণ্ডেৰী স্কুল আছে তাতে আপোনালোকৰ এক্সাম চেণ্টাৰটো পতা হ'ব। ইয়াত নেক্সট আহি গ'ল আপোনালোকৰ আপলোড ডকুমেণ্টছ, ডকুমেণ্টছখিনি তো ফটো আৰু ছিগনেচাৰটো আপলোড কৰিব লাগিব, যাৰ ছাইজটো থাকিব 5 to 50 KB। তো বনাই ল'ব, ডেছক্ৰিপশ্যন ওচৰত ভিডিঅ' লিংক আছে। তো চিম্পলি যেতিয়া কৰিব আপোনালোকে কি কৰিব, তো সকলোবিলাক ইনফৰ্মেশ্যন যদি এবাৰ কালেক্ট কৰি ল'ব, চাই ল'ব কি আছে কি নাই, যদি ঠিকে আছে ডিক্লেৰেশ্যন যিটো আছে আই এক্সেপ্ট অপশ্যনত ক্লিক কৰাৰ লগে লগে ছেভ এপ্লিকেশ্যন বুলি অপশ্যনটো আহিব। তো ইয়াত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ নেক্সট অপশ্যনটো গুচি যাব পে'মেণ্টলৈকে। মই দেখুৱাই দিছোঁ বাৰু, এই যিটো দেখা পাইছে নেক্সট অপশ্যন এপ্লাই অনলাইনৰ পে' ফি বুলি। তো ইয়াত পে' ফি অপশ্যন এটা আহি যাব। তাৰে আগত অনলাইন এপ্লাই লিংকত যেতিয়া ক্লিক কৰিব তাতে যেতিয়া ছেভ এপ্লিকেশ্যনখন ছেভ কৰাৰ লগে লগে আপোনালোকৰ এটা ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আহিব, যিটো কোৱা হৈছে আপোনালোকৰ ইউনিক এখন এপ্লিকেশ্যন নাম্বাৰ আহিব, যিটো ফিউচাৰ ৰেফাৰেন্সৰ কাৰণে আপোনালোকে নোট কৰি থ'ব দিছে। তো কেতিয়াবা নিজৰ মোবাইল বা ইমেইলত নিজৰ অপশ্যনটো আহি নাহিব পাৰে, তো চিম্পলি আপোনালোকে ৰেফাৰেন্স কৰিব। তাৰে আগতে এটা কথা কৈ দিছোঁ আপোনালোকক যে এটা ধুনীয়া প্লেটফৰ্ম আছে যাৰ যদি আপোনালোকে অনলাইন টিউটৰিয়েলবিলাক চাব পাৰিব, ভিডিঅ' লিংক দিয়া আছে, স্ক্ৰীণতো দেখা পাই আছে কেনেকুৱা কি হয়, তাৰ ইউটিউব চেনেলত গৈ আপোনালোকে সকলোবিলাক ইনফৰ্মেশ্যন চাব পাৰিব। তো এপছটো ডাউনলোড কৰিব পাৰে নতুবা আপোনালোকে নিজাববীয়াকৈ ইউটিউব চেনেলটো ভিজিট কৰি চাব পাৰে সকলোবিলাক ভিডিঅ' টিউটৰিয়েল। তো মোবাইলৰ পৰা চাব পাৰে, একদম চিম্পল হয়। তো আহক ভিডিঅ'টো আৰম্ভ কৰি লৈছোঁ। তাৰপাছত আহি গ'ল আপোনালোকৰ পে' ফি। তো ইয়াত আপোনালোকে পে' ফি অপশ্যনত ফাৰ্ষ্ট আপোনালোকে এপ্লিকেশ্যন নাম্বাৰটো টাইপ কৰিব লাগিব। তো মই দেখুৱাই দিছোঁ বাৰু, তো চিম্পলি আপোনালোকে ছেভ এপ্লিকেশ্যন অপশ্যনত ক্লিক কৰিব। তো অলপ টাইম লোড ল'ব, যদিহে কিবা ফেইল মাৰি তেতিয়া আকৌ ট্ৰাই কৰিব, ডেফিনেটলি হৈ যাব। আপোনালোকৰ যিটো মজিলা ফায়াৰবক্স যিটো তো অলপ টাইম আপোনালোকে ৱেইট কৰিব, তো ডেফিনেটলি হৈ যাব। যিটো মজিলা ফায়াৰবক্স আছে তাতে কোনো ধৰণৰ প্ৰব্লেম দিব নালাগে, একচুৱেলি ক্ৰমৰ নিচিনা নহয়, তো ইয়াত অলপ ছিকিউৰ হ'ব পাৰে। তো ছাবমিট কৰাৰ লগে লগে নেক্সট এটা ইণ্টাৰফেচ আহিব য'ত আপোনালোকক কোৱা হৈছে যে আপোনালোকৰ যিখিনি নেকি ডিটেইলছ আপোনালোকে ফিল আপ কৰিছিল আপোনালোকে সকলোৰে ইনফৰ্মেশ্যন আকৌ এবাৰ চেক কৰি লওক যাতে কোনো ধৰণৰ চেঞ্জেছ কৰিব নালাগে। তাৰপিছত তলৰ ফালে স্ক্ৰল ডাউন কৰিব, আপোনালোকৰ এপ্লিকেশ্যন নাম্বাৰ, নেম অফ দ্য কেণ্ডিডেট, সকলোবিলাক ইনফৰ্মেশ্যন থাকিব। তো আপোনালোকে চিম্পলি কি কৰিব, এই যিখিনি ইনফৰ্মেশ্যনটো এপ্লিকেশ্যন নাম্বাৰটো মেইনলি, তো ইয়াত আপোনালোকে স্ক্ৰীনশ্বট এটা লৈ ল'ব মোবাইলৰ পৰা। তো স্ক্ৰীনশ্বটটো লৈ লোৱাৰ পিছত আপোনালোকৰ কোনো ধৰণৰ প্ৰব্লেম নাথাকে। তো নেক্সট আপোনালোকে কি কৰিব, যিটো তলৰ ফালে থাকিব কনফাৰ্ম এপ্লিকেশ্যন, তো কোনোবা ধৰণৰ কিবা চেঞ্জেছ থাকিলে আপোনালোকে কি কৰিব, ইডিট তলৰ ফালে থাকিব যে ইডিট এপ্লিকেশ্যন বুলি, তো সেই অপশ্যনত আপোনালোকে ক্লিক কৰি দিব এপ্লিকেশ্যন অপশ্যনত। তো ক্লিক কৰাৰ লগে লগে আপোনালোকে সকলোবোৰ ইনফৰ্মেশ্যন ক্লিক আপোনালোকে ইডিট কৰিব পাৰিব। যদি কোনো ধৰণৰ ইডিট কৰিব নালাগে তেতিয়া চিম্পলি কনফাৰ্ম এপ্লিকেশ্যন অপশ্যনত ক্লিক কৰি দিব। তো যেতিয়া আপোনালোকে কনফাৰ্ম অপশ্যনত ক্লিক কৰিব তেতিয়া ইয়াত থাকিব এটা নোট আহিব যিয় নীলা আখৰে লিখা থাকিব যে ডিয়াৰ কেণ্ডিডেট, ইউ হেভ বিন ছাকচেছফুলি ৰেজিষ্টাৰ্ড কাৰণলি পে' ফি অনলাইন। তো আপোনালোকে চিম্পলি পে' ফি অনলাইন অপশ্যনত ক্লিক কৰিলে আপোনালোকৰ যিটো অনলাইন ডেবিট কাৰ্ড, ক্ৰেডিট কাৰ্ড যি হয়, তো আপোনালোকে চিম্পলি 400 টকা আপোনালোকে পে'মেণ্ট কৰিব লাগিব। আৰু ইয়াত
পেমেন্ট ডেটটো থাকিব 16/3/2020 আৰু এপ্লিকেশ্যন নম্বৰ থাকিব ওপৰত আৰু পেমেন্ট চাৰ্জ থাকিব আপোনালোকৰ 400 rupees। তো যদি পেমেন্ট কৰিব বিচাৰে কনফাৰ্ম পেমেন্ট কৰি দিব আৰু যদি পেমেন্ট কৰিব নিবিচাৰে আজি তো কেনচেল পেমেন্ট কৰিব। তো পেমেন্ট কৰি আপোনালোকে চিম্পলি PDFটো ডাউনলোড কৰিব পাৰে নিজৰ এপ্লিকেশ্যন নম্বৰৰ সহায়ত। তো মই দেখুৱাই দিছোঁ বাৰু যদিহে আপোনালোকে আজি পেমেণ্ট নকৰে। তো চিম্পলি যেতিয়া আপোনালোকে হোম পেজত গুচি যাব ইয়াত থাকিব আপোনালোকৰ ডাউনলোড ছাবমিটেড এপ্লিকেশ্যন ফৰ্ম। তো ডাউনলোড অপশ্যনত ক্লিক কৰি দিব, ইয়াত নিজৰ এপ্লিকেশ্যন নম্বৰটো বহুৱালে আপোনালোকৰ গ' অপশ্যনত ক্লিক হ'ব। তো আপোনালোকে যিখন নেকি এপ্লিকেশ্যন ফৰ্ম অৰ্থাৎ প্ৰিণ্ট আউট সেইটো ডাউনলোড হৈ যাব। তো ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব আৰু যিটো এপছৰ বিষয়ে কৈছোঁ মই সেইটো লৈ ল'ব আৰু যিটো অনলাইন টিউটৰিয়েল ভিডিঅ' চাব পাৰি বুলি কৈছোঁ সেই বস্তুটো লৈ ল'ব। আপোনালোকে চিম্পল হয়, বহুত ভাল হয়। ধন্যবাদ।